হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু ই আসাম। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসম টেট প্ৰাৰ্থীসকলৰ বাবে যিটো প্ৰথম প্ৰভিজনেল মেৰিট লিষ্ট ওলাইছিল, সেইটোত কিমানজনৰ নাম দুটা বা ততোধিক ডিষ্ট্ৰিক্টত আহিছে, লগতে কোন ডিষ্ট্ৰিক্টত কিমানটা পোষ্ট খালী হোৱাৰ সম্ভাৱনা আছে, অৰ্থাৎ ছেকেণ্ড লিষ্টত কোনখন ডিষ্ট্ৰিক্টত কিমানজন নতুন প্ৰাৰ্থীৰ নাম সোমাব, সেইটো ভালেখিনি এনালাইচিছ কৰি মই আজি আপোনালোকৰ আগত এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু ভাল লাগিলে লাইক কৰি দিব। তেন্তে বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি এই ভিডিঅ'টোত মই আপোনালোকৰ আগত দুটা ডিষ্ট্ৰিক্টৰ বিষয়ে আলোচনা কৰিম, সেই দুটা হৈছে ধুবুৰী আৰু শিৱসাগৰ। প্ৰথমতে আমি শিৱসাগৰ জিলাৰ বিষয়ে ভালদৰে চাওঁ আহক। শিৱসাগৰ জিলাত টোটেল পোষ্ট আছিলে আপোনাৰ 256, তাৰ ভিতৰত একমাত্ৰ শিৱসাগৰ জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 70 জন। আৰু শিৱসাগৰ লগতে আন কোনোবা এটা ডিষ্ট্ৰিক্টত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 67 জন, অৰ্থাৎ 67 জন প্ৰাৰ্থীৰ নাম আহিছে দুখন জিলাত। তাৰপিছত শিৱসাগৰৰ লগতে আন দুখন জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 76 জন। তাৰপিছত 4খন জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 29 জন। ইয়াতে আপোনালোকে মোক সুধিব পাৰে যে এজন প্ৰাৰ্থীক অনলি 3টা ডিষ্ট্ৰিক্টত এপ্লাই কৰাৰ সুবিধা দিয়া হৈছিল, যদিও আপুনি 4টা ডিষ্ট্ৰিক্টত কেনেকৈ ক'ব পাৰে? আৰু এইটো প্ৰশ্নৰ উত্তৰটো হ'ব যে 4টা জিলাত, অৰ্থাৎ LP আৰু UP দুটাতে পাছ কৰা কেণ্ডিডেটছবোৰে টোটেল 6খন জিলাত সিহঁতে এপ্লাই কৰিব পাৰে। তেনেদৰে টোটেল 4খন জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 29 জন। আন এটা কথা যে এই যে আমি আলোচনাবোৰ কৰি আছোঁ যে 67, 76, 29, এইবোৰ শিৱসাগৰৰ লগতে আন 3খন বা 2খন জিলাত নাম আহিছে। ঠিক আছে, এইখিনি ক্লিয়াৰ কৰি দিলোঁ। তাৰপিছত শিৱসাগৰৰ লগতে আন 4খন জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 7 জন। লগতে শিৱসাগৰৰ উপৰিও আন 5খন জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 7 জন। ঠিক আছে, তেন্তে এতিয়া আমি কেনে কি পালোঁ, টোটেল দুখন জিলাত নাম অহা প্ৰাৰ্থী হৈছে 67, 3খনত অহা 76, 4খনত অহা 29, 5খনত অহা 7 আৰু 6খনত অহা 7। তেন্তে টোটেল হ'ব আপোনাৰ 186। ঠিক আছে, তেন্তে আমাৰ শিৱসাগৰ জিলাত ছিট আছিলে 256, তাৰে 70 জনৰ অনলি শিৱসাগৰত আহিছে আৰু বাকী 186 জনৰ শিৱসাগৰৰ লগতেও আন আন বেলেগ জিলাতো সিহঁতৰ নাম আহিছে। এতিয়া কথা হ'ল যে শিৱসাগৰ জিলাৰ 70টা ছিট আপোনাৰ কনফাৰ্ম হৈ আছে যে যিসকলৰ নাম অনলি শিৱসাগৰ জিলাত আহিছে সেইসকলে শিৱসাগৰত ল'বই। ঠিক আছে, তাৰপিছত বাকী যিটো 186 আছে ইহঁতৰ নাম শিৱসাগৰৰ লগতে আন বেলেগ বেলেগ ডিষ্ট্ৰিক্টতো আহিছে, সেয়েহে ইহঁতে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত লোৱাৰ চান্স আছে। কিন্তু ইয়াতে মই এইটো কথা নকওঁ যে শিৱসাগৰ জিলাত আপোনাৰ টোটেল 186 পোষ্ট খালী হ'ব, কাৰণ এইটো কেতিয়াও সম্ভৱ নহয়। কাৰণ আপোনাৰ 186জনৰ ভিতৰত অতি কমেও 36 জন হ'লেও শিৱসাগৰত প্ৰায়ৰিটি দিবই, কাৰণ সিহঁতৰ হোম টাউনো হ'ব পাৰে। তাৰপিছত এইটোও কোৱাটো ঠিক নহ'ব যে অনলি 36জনেই শিৱসাগৰত ল'ব, বা ইয়াতকৈ বেছিও ল'ব পাৰে। আপোনাৰ অতি কমেও এইখিনি এটা থূলমূল ধাৰণা যদি দিওঁ, আপোনাৰ 86জনেও যদি শিৱসাগৰত লয় তথাপিও আপোনাৰ টোটেল 100টা ছিট খালী হৈ আছে, যিটো ছেকেণ্ড প্ৰভিজনেল লিষ্টত বহুতো নতুন কেণ্ডিডেটৰ নাম সোমোৱাৰ চান্স আছে। বা এইটোও নহয় যে 100জনেই আহিব পাৰে, 100জনতকৈ বেছিও আহিব পাৰে, আপোনালোকে আশা একেবাৰেই নেৰিব। কিন্তু এইখিনিতে এটা আইডিয়া কৰিব পাৰি যে বহুতো ছিট খালী হ'ব গৈ আছে, অৰ্থাৎ কাট অফ ভালেখিনি তললৈ নামাৰ চান্স আছে। তেন্তে এতিয়া আমি ধুবুৰী জিলাৰ বিষয়ে আলোচনা কৰোঁ। ধুবুৰী জিলাত আনৰিজাৰ্ভৰ বাবে টোটেল পদৰ সংখ্যা আছিলে 253, তাৰে অনলি ধুবুৰীতে নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 150, আৰু 2খন ডিষ্ট্ৰিক্টত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 72, 3টা ডিষ্ট্ৰিক্টত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 27, 4খন জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 3জন, আৰু
পাঁচখন জিলাত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে এজন। ঠিক আছে, তেন্তে আমি গম পালোঁ যে ধুবুৰীত পদৰ সংখ্যা আছিলে 253, তাৰে অনলি ধুবুৰীত পোৱা প্ৰাৰ্থীৰ সংখ্যা হৈছে 150। অৰ্থাৎ ধুবুৰীৰ লগতে আন বেলেগ বেলেগ ডিষ্ট্ৰিক্টত নাম অহা প্ৰাৰ্থীৰ সংখ্যা হৈছে 103। অৰ্থাৎ ধুবুৰীত টোটেল 103টা পোষ্ট খালী হোৱাৰ সম্ভাৱনা আছে, যদিও 103টা পোষ্ট খালী হ'ব বুলি আমি কোৱাটো ঠিক নহ'ব, কাৰণ তাৰে ভিতৰত কিছুমানৰ ধুবুৰী হোম টাউনো হ'ব পাৰে। অৰ্থাৎ সিহঁতে হোম টাউন নহ'লেও কিছুমানে ধুবুৰীক প্ৰাধান্য দিব পাৰে, অৰ্থাৎ ধুবুৰীত ল'ব পাৰে। ঠিক আছে, 103টা পোষ্টৰ ভিতৰত যদি আপোনাৰ 50জনো লয়, তথাপিও আপোনাৰ 53টা পোষ্ট আপোনাৰ ধুবুৰীৰ বাবে খালী হৈ আছে। লগতে আৰু এটা কথা, যে যিটো অনলি ধুবুৰীত আছিলে 150 প্ৰাৰ্থী, তাৰে টোটেল 45জনৰ নাম ইউপিতো আহিছে। ঠিক আছে, এতিয়া LP আৰু UPত যদি কাৰোবাক কিবা প্ৰাধান্য দিব লগা হয়, মই ভাবোঁ যে UPকে সিহঁতে প্ৰাধান্য দিব, বা UPত সিহঁতে নিজৰ চাকৰি লোৱাটো বিচাৰিব। তেন্তে আমি ক'ব পাৰোঁ যে ধুবুৰীত আৰু 45টা পদ খালী হৈ আছে। অৰ্থাৎ LPৰ ধুবুৰীত অহাৰ লগতে অন্যান্য ডিষ্ট্ৰিক্টত অহা প্ৰাৰ্থীৰ পৰাও আমি তাতে টোটেল 53টা ছিটছ পাইছিলোঁ, যে খালী হ'ব বুলি আশা কৰিছিলোঁ। লগতে ইয়াতে 45টা ছিট খালী হ'ব বুলি আশা কৰিলোঁ। তেন্তে 53 + 45 = 98। অৰ্থাৎ ধুবুৰীত 98টা পদ খালী হোৱাৰ খুবেই সম্ভাৱনা আছে। আৰু যদিহে 13জন, যিটো ধুবুৰীৰ লগতে বেলেগ ডিষ্ট্ৰিক্টতো নাম আহিছিলে, সিহঁতে ধুবুৰীত নলয়, তেন্তে আপোনাৰ টোটেল 148 ছিটছ খালী হোৱাৰ সম্ভাৱনা আছে, যিটো হয়তো নহ'বও পাৰে, অকণমান কম আহিব পাৰে খালী, কিন্তু আপোনাৰ 100টা ছিটছ নিশ্চয় খালী হ'ব। অৰ্থাৎ ধুবুৰীৰ ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্টখনত টোটেল 100জন প্ৰাৰ্থীৰ নাম নতুনকৈ আহিব বুলি আমি আশা কৰিব পাৰোঁ। তেন্তে আমি কি গম পালোঁ, শিৱসাগৰ জিলাত থকা টোটেল 256 পদৰ পৰা নতুনকৈ যিটো প্ৰভিজনেল লিষ্ট আহিব, তাতে টোটেল 100+ কেণ্ডিডেটছৰ নাম নতুনকৈ আহিব। লগতে ধুবুৰী জিলাত টোটেল 100 ষ্টুডেণ্টছৰ নাম অহাৰ এটা সম্ভাৱনা আছে। ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব, লগতে চেনেলটোলৈ যদি প্ৰথমবাৰৰ বাবে আহিছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি ল'ব। যদি ভিডিঅ'টো ভাল লাগিছে, তেন্তে লাইক কৰিব। থেংক ইউ।